Kiyapurakamastu. বহুত দিনৰ মূৰত আপোনালোকক লগ পাবলৈ আহিছোঁ ভিডিঅ'ৰ জৰিয়তে আমাৰ মিঠি মুনু যে মোৰ ওচৰতে শুয়ে আছে স্কুলৰ পৰা আহি ভাত পানী খালোঁ খাই পেলাই অকণমান বজাৰ আছে আটলাণ্টা আৰু মই বজাৰলৈ যাম ওলাই মেলি ৰৈছোঁ মোৰ ওচৰ আছিবলৈ আছে বাৰু আটলাণ্টা ওলাই মানে অকণমান মিঠিৰ লগত এয়া খেলিছোঁ মিঠি বহুত ডাঙৰ হ'ল একদম মাফিহঁতৰ নিচিনা হ'ল নহয়নে পাতিবা নেকি কথা পাতিব নেকি তুমি কথা পাতিবা নেকি আহা আহা এজনী মাফি মাফি অহাৰ লগে লগে বিহু আহিছে কেমেৰা হিলাই দিছে একদম চুপি চুপ ভিডিঅ'টোৰ আৰম্ভণিতে মই এটা আপোনালোকক এপৰ বিষয়ে কওঁ যাৰ নাম হৈছে বিনমো এপ আৰু ই এটা লিগেল এপ হয় চাওক এইফালে যোৱা আটাইতকৈ ভাল কথাটো হ'ল ই এটা লিগেল এপ iOS আৰু এণ্ড্ৰইড দুয়োটা এপ্লিকেশ্যনতে উপলব্ধ আৰু মই কেনেকৈ কৰিব লাগে আপোনালোকক এবাৰ দেখুৱাই দিছোঁ চাওক বিনমত আপোনালোকে মাল্টিপল এছেছ যেনে গুগল গোল্ড আনকি মাল্টিপল কাৰেঞ্চি যেনে USD EUR আদিৰ দৰে ব্যৱহাৰ কৰিব পাৰিব আৰু 90% এক্সট্ৰা ইনকম কৰিব পাৰে আপোনালোকে গ্ৰাফডাল নিজে চাই থাকিব সেয়া মই চাই আছোঁ আপোনালোকেও চাই থাকিব পাৰিব ওপৰলৈ উঠিছেনে তললৈ নামিছে আৰু যেতিয়াই দেখিম যে মোৰ গ্ৰাফডাল ওপৰলৈ উঠিছে আৰু মই এতিয়া চাওক 800 ইনভেষ্ট কৰি দিছোঁ আৰু ই ওপৰলৈ গৈ আছে আৰু যদি আপোনালোকে ভুল প্ৰকাশ কৰে তেতিয়াহ'লে আপোনালোকৰ কিন্তু লছটো হ'ব পাৰে গতিকে সাৱধানে হ'ব আৰু আপোনালোকে ভাবিব পাৰে যে এই পইচাটো আপোনালোকে কেনেকৈ পাব পে'টিএম বা বেংক একাউণ্টৰ থ্ৰুদি আপোনালোকে পইচাটো পাবলৈ সক্ষম হ'ব মিনিমাম আপোনালোকে 350 ইনভেষ্ট কৰিব লাগিব আৰু যদি মোৰ প্ৰম' কোড ইউজ কৰে আপোনালোকে তাৰ সেইটো ডাবল হৈ যাব যেনেকৈ 350 × 2 700 হৈ যাব নাইবা 1000 কৰিলে 2000 হৈ যাব আৰু যদি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত গৈ ট্ৰেড প্ৰেক্টিচ কৰে তেতিয়াহ'লে 65000 ডেমো একাউণ্টত পাই যাব গতিকে দেৰি নকৰিব আপোনালোকে বিনমো এপ ব্যৱহাৰ কৰক বহুত দিনৰ মূৰত আপোনালোকক মোৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আমাক হেৰুৱা পোষ্টটো দিয়াৰ লগে লগে সকলোৱে আপোনালোকে মোৰ দুখত দুখী হৈছে মোক সাহস দিছে আৰু আপোনালোকৰ এই সাহসৰ বাবেই হয়তো মোৰ লগতে আমি চাৰিওজনী ভণ্টীয়ে মাৰ কৰ্মখিনি সুচাৰুৰূপে কৰিবলৈ কিজানি সাহস পালোঁ মনোবল পালোঁ আকৌ এবাৰ আপোনালোকৰ কাৰণে ধন্যবাদ আৰু মই সেইকেইদিনত আচলতে মই ভিডিঅ' চিডিঅ' তেনেকৈ কৰা নাছিলোঁ যদি ঘৰ পৰিয়ালৰ মানুহে ভিডিঅ' ক্লিপ ৰাখিছে আপোনালোকৰ লগত মই নিশ্চয় শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম এতিয়া মই ফোনটো হাতত লৈছোঁ কি কি ভিডিঅ' আছে চাওঁ আৰু পাৰিলে ভিডিঅ' এটা এডিট কৰি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ আটলাণ্টাই কৈয়ে আছে যে মা তই চবেই শ্বেয়াৰ কৰ দুখৰ সুখৰ সুখৰবিলাক শ্বেয়াৰ কৰ দুখৰো তই শ্বেয়াৰ কৰিবি যিখিনি আছে আচলতে সকলোৱে ভাল পাব গতিকে মই এতিয়া ফোনটো লৈ বিচাৰোঁ কি কি ভিডিঅ' পাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম 2022 বৰ্ষৰ 28 জানুৱাৰী তাৰিখে মায়ে আমাক এৰি গুচি গ'ল মই আৰু মোৰ পিছৰ ভণ্টি দুয়োয়ে যদিও মুখাগ্নি কৰিলোঁ আৰু মোৰ পিছৰ ভণ্টিয়ে প্ৰত্যেক দিনাই এয়া পিণ্ডৰ কাম কৰি আছে আমাৰ 10 দিনলৈকে এই কৰ্ম হয় ভোগদৈ বালিচৰত এয়া পিণ্ড দি আছে তাই আজি তৃতীয় দিনাৰ মই ভিডিঅ' দেখুৱাইছোঁ আপোনালোকক দুই নম্বৰটোত দিয়া ধ্ৰুপদী পৈছ তিনি নম্বৰটোত দিয়া কণতিন ধৰি পৈছ তাৰপিছতো দিয়ক কামবলতী পৈছ তাৰপিছতো দিয়ক জলতী পৈছ আজি চতুৰ্থ দিন এয়া প্ৰসাদ বিতৰণ হৈছে প্ৰসাদেৰে আমি আহাৰ গ্ৰহণ কৰিম তাৰপিছতে সামান্য আহাৰ নেখাওঁ মোক
ইয়াত আছে আখৈ পিঠাগুড়ি সাগু ক্রিম আৰু এৱা গাখীৰ লগত মিঠাই দিয়া হৈছে চতুৰ্থ দিনাৰ জলপান এয়া আমাৰ সকলো ঠাইতে নিয়ম যথেষ্ট বেলেগ হয় আমি আমাৰ নিয়মে কৰিছোঁ গতিকে আপোনালোকে যেন দায় দুখ নধৰে আজি চতুৰ্থা এয়া জাজিৰ পৰা দাদা বৌ আহিছে তুণ্ডা বৌ আৰু জাজিৰ ঢেৰ মানুহ আহিছিলে মই মানে সেইটো সময়ত ফোন মোক ল'ম বা ভিডিঅ' কৰিম একো ভবাও নহ'লে নগাঁও পৰা আহিছে ৰঞ্জুমাহী ৰঞ্জুমাহী ছোৱালী তোমাৰ নামটো কি আছে ভাল নামটো তন্ময় শৰ্মা এয়া মঞ্জুমাহী আৰু এয়া ৰঞ্জুমাহীৰ ল'ৰা প্ৰিয়াংশু ভাল লাগিলে ইমান দূৰৰ পৰা আহিছা তোমালোক আজি এঘাৰ দিন মাৰ আদ্যশ্ৰাদ্ধ আদ্যশ্ৰাদ্ধৰ দিনা ৰাতিপুৱাই এয়া শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগতে মায়ে লিখা এখন কিতাপ আমি উন্মোচন কৰিছিলোঁ গোটেই সবিশেষ মই এটা ভিডিঅ'ৰ আকাৰত আপোনালোকলৈ আগবঢ়াম আপোনালোকক আজি মাত্ৰ অকণমানহে দেখুৱাইছোঁ নহ'লে ভিডিঅ'টো বহুত দীঘল হ'ব আৰু কিতাপ উন্মোচনীৰ পিছতে সেয়া মূল শ্ৰাদ্ধত মোৰ ভণ্টি বহিছে শ্ৰাদ্ধৰ কাম এয়া সমাপ্ত হোৱাৰ পিছত এতিয়া জলযোগৰ ব্যৱস্থা কৰা হৈছে নিমন্ত্ৰিত অতিথিসকল আহিছে এয়া আমাৰ বাইদেউ মনু বাইদেউ বিজুদ্দাৰ বাইক বুলি ক'লে চবে চিনি পাব বিজুদ্দাৰ লগতে ওলাই থাকে যে মাম্পি আমি গোটেই পৰিয়ালটোৱে আহিছোঁ ল'ৰা ছোৱালী গোটেই হ'ব উঠাই দিছোঁ আমাৰ জা জোৱালীকেইজনী মাৰ কিতাপ চাই আছে তেতিয়া ধুনী হয় বাইক ধুনীয়াকে কি কথা পাতিছা এইজনৰ মিনি বুলি মাতিলে বৰ গালি পায় মই মাতোঁ আকৌ সৰু পৰা মই যে লোৱাই নাই মোক সেইকাৰণে চবে চিনিয়ে পোৱা নাই লিপষ্টিক নাই লোৱা কাৰণে এতিয়া বোলো চিমটো থওঁ অকণমান অকণ এইফাল দিয়ক মন উঠিলে হাজৰিকা খাইছা আমাৰ মোমাই হেৰি অ কেনেকুৱা হৈছে খাবলৈ এতিয়া পাতল নাইয়ে যেনিবা হয়নি বহুত ভাল হৈছে কাৰণে হয়নি চাফ কৰাটো জনা নাই হয়নি আজি কিমান দিনৰ মূৰত কেমেৰা লৈছো হাতত মই মামুন কেনেকুৱা হৈছে বৰ ভাল হৈছে দেই জুৰি ভাল হৈছে ৰন্ধা বঢ়াবোৰ ইমান ভাল হৈছে কিবা
অকমান আমার রধন পকন দেখাই দিছো এজনে খুব ভাল বানাইছে বলে কৈছে দে মানে লাগিছে শ্রাদ্ধর দিনা তেনেকে ভিডিও করা নহলে মই যি যি অলপমান গোটাব পাৰিলোঁ আপোনালোকৰ লগত শেয়ার করলো এই আমার চারিওগী ভাই বাই ভনী লগতে জুয়াই সকলের ফটো মই বিচাৰি নাপালো হয়তো কাবার কাবার লগত আছে আপোনালোকৰ আশীর্বাদত আমি কামখিনি সম্পূর্ণ করলো আজি এগারো দিনের দিনা দিনত এয়া মোৰ বৰ্তাৰ লৰা বিজু দায়ে সপিন্দীকরণ করেছে যেহেতু একে গোটর মানুষে হেনো সপিন্দীকরণ করব পাৰে আৰু ৰাতিলে আছে আমাৰ নাম আজি হ'ল আমাৰ নাম আৰু এয়া আমি ওলাই মেলি ৰেডি হৈ আছো মায়ে ক'লে মোক ভিডিঅ' কৰিবৰ কাৰণে কাৰণে ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ ইফালে নাম আৰম্ভ হ'লেই আমি চব মেখেলা চাদৰ পিন্ধি আগুদি গুণগুণ গুণগুণে চুৰিয়াখন নিপিন্ধিলে খালি মই ভালকৈ সিহঁতক দেখাই লৈছোঁ তাৰপিছত মই বাহিৰত দেখাই আছোঁ নাম হ'ল গুডি এয়া ববী মাহী কুঁহি কুঁহি গংগু মাইনা এয়া অথৰ্ব আৰু এইফালে অংগুমহা হয় নেকি এফালে মহা বহি আছে ফালে শৰাই সজাই আছে
আজিৰ ভিডিঅ'টোত মই আদ্যশ্ৰাদ্ধ আৰু পিছৰ নামলৈকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। ইয়াৰ পিছৰ ভিডিঅ'ত মই মাৰ গ্ৰন্থ উন্মোচনী সভাখনৰ লগতে ভোজৰ দিনাৰ কিছু অংশ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। মই যিহেতু ভালকৈ ভিডিঅ' কৰিব নোৱাৰিছিলোঁ, সেইকাৰণে মই যাৰ তাৰ পৰা সংগ্ৰহ কৰিহে আপোনালোকলৈ আজি এয়া আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব।